বান্ধৱীসকল আজি মানে মই এটা টিপছ লৈ আহিছোঁ টিপছটো হৈছে হোৱাটছএপত কেনেকৈ মানে আখৰ বদলাব পাৰি মানে যিটো তাত মানে লিখা আছে আপুনি নাম এটা কাৰোবাৰ ছেভ কৰিলে বা কাৰোবাৰ নাম এটা ছেভ কৰিলে তাৰ নামটো মানে বেলেগ বেলেগ ষ্টাইল কৰি কেনেকৈ ছেভ কৰিব পাৰি বা আপুনি কাৰোবাক মেছেজ দিলে মেছেজটো কেনেকুৱা মানে বেলেগ ষ্টাইলিছ হৈ যাব ষ্টাইলত মানে কৰিব পাৰি সেইবিলাক হয় মানে ভিডিঅ'টো লৈ আহিছোঁ ভিডিঅ'টো চাব কেনেকুৱা লাগে ক'ব লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কি বনাই মানে কি কৰিছিলোঁ চাওক ভিডিঅ'টো একদম সহজ হয় মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ জিবি হোৱাটছএপত আপোনালোকে মানে নৰ্মেল হোৱাটছএপটো পাৰে মই নৰ্মেল হোৱাটছএপটো দিম তাৰপৰা মই জিবি হোৱাটছএপটো মানে ইউজ কৰিছোঁ জিবি হোৱাটছএপটো হৈ আপোনালোকক মানে ভিডিঅ'টো লৈ আহিছোঁ জিবি হোৱাটছএপৰ যাৰ জিবি মানে হোৱাটছএপ আছে আজিকালি বহুতে জিবি হোৱাটছএপে ইউজ কৰে সেইকাৰণে মই জিবি হোৱাটছএপটো আজি মানে দেখাই দিওঁ জিবি হোৱাটছএপক কেনেকৈ চেঞ্জ কৰিব পাৰে বহুতে নাজানে যিবিলাকে জানে আৰু যিবিলাকে নাজানে মানে তেওঁলোকৰ কাৰণে ভালেই হ'ব ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ শেষলৈকে চাই থাকিব আৰু টিপছটো একেবাৰে সহজ হয় একদম লগতে পাই যাব মানে চাব তেতিয়াহ'লে মানে জিবি হোৱাটছএপত আমি এতিয়া টিপছটো দিম আৰু সেইটো মানে কেনেকৈ আখৰবিলাক চেঞ্জ কৰিব পাৰি তেতিয়াহ'লে ব'লক ষ্টাৰ্ট কৰোঁ আমাৰ ভিডিঅ'টো আজি জিবি হোৱাটছএপত গ'লে দেখিছে জিবি হোৱাটছএপৰ আখৰবিলাক বেলেগ বেলেগ হৈ গৈছে দেখিছে এইটো আমি কেনেকৈ মানে চেঞ্জ কৰিব পাৰোঁ আখৰটো এতিয়া আমি ইয়াত তিনিটা ফুট আছে দেখিছে কিনাৰ সেই তিনিটা ফুটত টাচ কৰি দিলোঁ আৰু দিয়াৰ লগতে জিবি ছেটিংছ আছে আৰু তলত ছেটিংছ এটা আছে জিবি ছেটিংছটোতে টাচ কৰিব জিবি ছেটিংছত গ'লোঁ এতিয়া গৈ তাত এইটো ইউনিভাৰ্চেল আছে দেখিছে মানে হোম স্ক্ৰীনৰ ওপৰত ইউনিভাৰ্চেল আছে এটা এইটো এডভান্স আছে আপডেট আছে এবাউট আছে থেমছ আছে ইউনিভাৰ্চেল আছে সেইটোত দিব ইউনিভাৰ্চেল তাৰপিছত ইয়াত গৈ এতিয়া আমি ইয়াত আছে কালাৰ্ছ আৰু ষ্টাইল তলত আছে এটা আছে কালাৰ্ছ আৰু এটা ষ্টাইল লুক এণ্ড ফিল টাচ কৰি দিব টাচ কৰাৰ লগতে আছে হোৱাটছএপ অল হোৱাটছএপ ওৱান ফেচবুক এণ্ড্ৰইড ছিষ্টেম ইমেজ আছে তাৰপিছত তাত তলত আছে ফন ষ্টাইল তাত টাচ কৰিব তাত টাচ কৰাৰ লগতে এইবিলাক দেখিছে এইবিলাক আখৰ নৰ্মেল আখৰটো কেনেকৈ নৰ্মেল ধৰিছোঁ নৰ্মেল হৈ যাব চাব এতিয়া আখৰটোকে বেলেগ হৈ গ'ল নে নৰ্মেল আৰু এতিয়া আমি পকোৱা বগী যি লাগে মই দেখাই দিম আকৌ এতিয়া ইয়াৰ আখৰটো নৰ্মেল হৈ গৈছে দেখিছে এইটো নহয় যাব এইটো দেখিছে এইটো আখৰ দিছোঁ আৰু এই দেখিলে তাত যি আখৰ লাগে সেই আখৰে পাব এয়া যেনেকুৱা আখৰ বিচাৰে তেনেকুৱা আখৰ আপোনালোকে মানে পাই যাব এতিয়া আমি এইটো সলাই তো আমি শিকোঁতে আমি নৰ্মেলটো কৰি দিওঁ এতিয়া মই এইটো আখৰকে দি থৈ দিওঁ এটা আখৰ আপোনালোকে ইয়াত যি আখৰ আছে আপোনাৰ যোনটো চিলেক্ট কৰিব বিচাৰে চিলেক্ট কৰি লৈ ল'ব পাৰে ইয়াত বহুতবিলাক আছে এইবিলাক চিলেক্ট কৰি আপোনালোকে লৈ ল'ব পাৰে কিছুমানে নাজানে মানে তেওঁলোকৰ বাবে এইটো ভাল হ'ব আৰু তেওঁলোকে জানিব এতিয়া মই এইটোকে লৈ লৈছোঁ আৰু এইটো মই বেক হৈ যাওঁ এই দেখিলে এয়া মোৰ আখৰ হৈ গ'ল তেতিয়াহ'লে এতিয়া মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে ক'ব আৰু ভাল লাগিছে যদি লাইক কৰিব কমেণ্ট কৰিব লগৰবিলাকৰ লগত শ্বেয়াৰ কৰিব তাৰ আজিলৈ বাই আৰু নতুন টিপছবিলাক পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যোনে নতুনকৈ চাই আছে আজিলৈ মানে এইখিনিতে আৰু একো নকওঁ বাই